রাজ্যৰ ছাত্ৰ-ছাত্ৰী সকলৰ বাবে আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ। 2022 বৰ্ষত অন্তিমবাৰৰ বাবে অনুষ্ঠিত হ'ব মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা। এই পৰীক্ষা কঠিন হ'বনে সহজ হ'ব? সেবা উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ডাঙৰ খবৰ। কি হ'ব এইবাৰ মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা? সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু বান্ধৱীয়ে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো। প্ৰথমে জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে খবৰ প্ৰকাশ কৰা হৈছে, 2022 বৰ্ষত অন্তিমবাৰৰ বাবে অনুষ্ঠিত হ'ব মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা। সেবা আৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ বিলোপ ঘটি নতুনকৈ সৃষ্টি হ'ব মাধ্যমিক শিক্ষা পৰিষদ। আৰু ইতিমধ্যে ৰাজ্যত আৰম্ভ কৰা হৈছে নতুন শিক্ষানীতি। নৱমৰ পৰা দ্বাদশ শ্ৰেণী অন্তৰ্ভুক্ত হ'ব মাধ্যমিক শিক্ষাত। অনুষ্ঠিত হ'ব ষান্মাসিকৰ ভিত্তিত পৰীক্ষা, অৰ্থাৎ এইবাৰ শেষবাৰৰ বাবে অনুষ্ঠিত হ'ব মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা। এই পৰীক্ষা কঠিন হ'ব নে সহজ হ'ব, তাক লৈ বহু শিক্ষাৰ্থী এতিয়া চিন্তিত। আৰু এই সম্পৰ্কত আপোনালোকক জনাব বিচাৰোঁ যে এইবাৰ সম্ভৱতঃ সকলো ছাত্ৰ ছাত্ৰীকে উত্তীৰ্ণ কৰাই দিয়া হ'ব, কাৰণ যিহেতু অন্তিমটো পৰীক্ষা, বাৰে বাৰে পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব। হয়তো সকলো ছাত্ৰ ছাত্ৰী এবাৰ উত্তীৰ্ণ হ'ব পাৰে, কিন্তু পৰীক্ষা অনুষ্ঠিত কৰা হ'ব আৰু ইয়াৰ বাবে প্ৰ পত্ৰ পূৰণ কৰা হৈছে। আৰু বিগত বৰ্ষত অনুত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলকো এইবাৰ পৰীক্ষা দিবৰ বাবে সুবিধা প্ৰদান কৰা হৈছে।